সো আজি মই বনাবলৈ গৈ আছোঁ এয়া মাইক্ৰৱেভত মেগী ৰেচিপি কেনেকৈ অতি কম সময়ৰ ভিতৰতে মাইক্ৰৱেভত মেগী বনাব পাৰি তাৰে ৰেচিপি দেখুৱাওঁ আহকচোন। তো অলপমান পানী ল'ব লৈ মেগী পেকেট দি দিব এনেকৈ মেগী পেকেটটো দি দিব এনেকৈ মছলা পেকেটটো গোটেইটো এনেকৈ মিলাই দিব যিমানটো লাগে আপোনালোকৰ একৰ্ডিং মই গোটেইটো দিওঁ চ' গোটেইটো দিছোঁ দিয়া অকণমান নিমখ এড কৰি দিছোঁ লগাই দিলোঁ আৰু এই দেখিছে ঘূৰি আছে উতলি আছে পূৰা ভিতৰত মই লাইটটো অফ কৰি দেখুৱাই দিছোঁ এই চাওক দেখিলে ৰখাই পেলাই এতিয়া অলপমান লৰাই দিছোঁ এনেকৈ হৈছে নে আপোনালোকে তেনেকৈ চাব পাৰে প'জ কৰি পেলাই মই এডাল আনি পেলাই চাম এডাল মেগী তৈয়াৰ হৈ গ'ল ৰেডি হৈ গ'ল অকণমান সময় গৰমাই দিওঁ আৰু বাছ চ' এয়া মেগী ৰেডি হৈ গ'ল দেখুৱাম ৰ'ব ধুনীয়া একদম পূৰা কি ধুনীয়া সিজিছে পাৰফেক্ট দেখিলে এতিয়া লৈ আহিম তো ৱাও কি ধুনীয়া মেগী দেখিছে একদম পাৰফেক্ট মেগী মই অলপমান পিঁয়াজো দি দিছিলোঁ দেখিছে কি ধুনীয়া চ' এনেকৈ আপোনালোকে ট্ৰাই কৰি খাব পাৰে কম সময়ৰ ভিতৰতে থেংক ইউ